নাম শ্রী অদিতি শর্মা। মই এটি কবিতা আবৃত্তি করবলৈ ওলাইছো। কবিতাটির শিরোনাম বুহা বুহি। কবি মালবিকা ভাগবতী। এক আছিল বুহা বুহি, নাছিল সিহঁতৰ মাটি বাৰী। পুৱাই মুঠি খাই হাতত জুলুঙা লৈ বুহা ওলাই যায় দিনৰ দিনটো ঘৰে ঘৰে। বুহা ফুৰে দুখ মনে, এঘৰত পায় এঘৰত নেপায়। যি দিয়ে গৃহস্থই তাকে জুলুঙাত ভৰায়। সাজ লগাৰ লগে লগে বুহি থাকে বাটলৈ চাই। বুঢ়াই বাৰু চাউল এমুঠি পাইছেনে বাৰু নাই? যদিহে এমুঠি চাউল নাপায়, হাততে পৰি থাকে পানী এঘটি খায়। চাউল কেইটামান যদিহে নেপায়, কথা সুধিলেই বুঢ়াৰ খং উঠি যায়। ভয়তে বুঢ়ীয়ে একো নেমাতে, পানী ঘটিকে আগবঢ়াই ঢাৰি পাতি লয়। বেজাৰ আৰু ভোকতে বুঢ়ী বুঢ়াই বিচনাতে শুই পৰে, কোচ মোচ খায়। এনেকৈয়ে বুঢ়া বুঢ়ীৰ বহুত বয়স হ'ল। তীৰ্থ ভ্ৰমণলৈ বুলি ওলাই যাওঁতে আধাতে বুঢ়া বুঢ়ীৰ প্ৰাণবায়ু উৰি গ'ল। নমস্কাৰ।